নমস্কাৰ আজিৰ এই পাঠদান কাৰ্যসূচীত আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ NIOS-ৰ অন্তৰ্গত DL-ED পাঠ্যক্ৰমৰ পেপাৰ 508-ৰ ইউনিট নম্বৰ 9-ৰ এক টপিক মিনিং ইম্পৰ্টেঞ্চ এইমছ এণ্ড অবজেক্টিভছ অফ ফিজিকেল এডুকেশ্যন অৰ্থাৎ শাৰীৰিক শিক্ষাৰ অৰ্থ গুৰুত্ব আৰু লক্ষ্য আৰু উদ্দেশ্য আজি আমি ইয়াতে শাৰীৰিক শিক্ষাৰ ধাৰণা শাৰীৰিক শিক্ষা মানেনো কি শাৰীৰিক শিক্ষাৰ বিভিন্ন প্ৰকাৰ ইয়াৰ গুৰুত্ব তথা প্ৰয়োজনীয়তাসমূহ শাৰীৰিক শিক্ষাৰ সুবিধা আৰু শাৰীৰিক শিক্ষাৰ লক্ষ্য আৰু উদ্দেশ্যসমূহনো কি কি এই বিষয়ে সবিশেষ আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰথমতে আমি আলোচনা কৰিম শাৰীৰিক শিক্ষা মানে কি শাৰীৰিক শিক্ষাৰ অৰ্থ শাৰীৰিক শিক্ষা অৰ্থাৎ শৰীৰ আৰু শিক্ষা এই দুয়োটা শব্দ ওতঃপ্ৰোতভাৱে জড়িত শাৰীৰিক শিক্ষা শিক্ষাৰ এক বিশিষ্ট শাখা শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুৱে শৰীৰ সম্পৰ্কে বিভিন্ন ধৰণৰ তথ্যৰ জ্ঞান লাভ কৰে শাৰীৰিক শিক্ষা হ'ল শিক্ষাৰ এক বিশিষ্ট শাখা যিয়ে শিক্ষাৰ্থীৰ দৈহিক স্বাস্থ্যৰ ওপৰত প্ৰাথমিক গুৰুত্ব আৰোপ কৰে দেহযন্ত্ৰক সুস্থ সবল কৰি ৰাখিবৰ বাবে আৰু সকলো অংগ প্ৰত্যংগ মাংসপেশীৰ সামঞ্জস্য ৰক্ষাৰ বাবে নিয়মিতভাৱে যি শিক্ষা আৰু অনুশীলন কৰিব লাগে তাকে শাৰীৰিক শিক্ষা বুলি ক'ব পাৰি শাৰীৰিক শিক্ষাই ব্যক্তিৰ দেহ মানসিক অস্থিৰতাবোৰ দূৰ কৰে শাৰীৰিক শিক্ষাৰ জৰিয়তে মানুহে মানসিক আনন্দও লাভ কৰে তদুপৰি ইয়াৰ জৰিয়তে মানুহৰ বিভিন্ন ধৰণৰ নৈতিক গুণো বিকাশ হয় শাৰীৰিক শিক্ষাই ব্যক্তিৰ অনুশাসনহীনতা দেহ মানসিক অস্থিৰতা দেহ দুৰ্বল ইত্যাদি বিভিন্ন ধৰণৰ সমস্যাবোৰ গুচাই আচৰণ আৰু চিন্তা ক্ৰিয়া আদি সমাজৰ গ্ৰহণযোগ্য কৰি তোলে দেহৰ অংগী ভংগী মাংসপেশীৰ সঞ্চালন আৰু শ্বাস প্ৰশ্বাস ক্ৰিয়া সুস্থ আৰু স্বাভাৱিক কৰি তুলি সংজ্ঞানাত্মক আৰু আনুভূতিক ক্ৰিয়াত সুস্থ প্ৰভাৱ শাৰীৰিক শিক্ষাৰ দ্বাৰা পৰা হয় শৰীৰ চৰ্চা এক ধৰ্মীয় আৰু নৈতিক কৰ্তব্যস্বৰূপে প্ৰাচীন ভাৰতৰ শিক্ষা ব্যৱস্থাত বিবেচনা কৰা হৈছিল যোগ চৰ্চা এই শাৰীৰিক শিক্ষাৰ ধৰ্মীয় অনুভূতিৰ পৰাই উদ্ভৱ হয় যোগ চৰ্চাই দেহ মনৰ সমন্বয় সাধন কৰি ব্যক্তিৰ আৱেগ অনুভূতি আসক্তি আৰু অনুৰাগ নিয়ন্ত্ৰিত আৰু অনুশাসিত কৰি তোলে ফলত বৌদ্ধিক আৰু সংজ্ঞানাত্মক ক্ৰিয়া আচৰণ সুনিয়ন্ত্ৰিত আৰু সুপৰিচালিত কৰি তোলে শাৰীৰিক শিক্ষাক আজিৰ শিক্ষা জগতৰ পৰিস্থিতি আৰু পটভূমিত যোগ শিক্ষাৰ দৃষ্টিৰে চাই ব্যক্তিৰ মানসিক হেঁচা চাপ বা উৎকণ্ঠা কমোৱাৰ কৌশলস্বৰূপে বিবেচনা কৰা হয় শৰীৰ শিক্ষাৰ ওপৰত ভিত্তি কৰা যোগ শিক্ষাক ব্যক্তিৰ আধ্যাত্মিক জীৱনৰ বাবে প্ৰস্তুতিমূলক শিক্ষাস্বৰূপে গণ্য কৰা হয় শাৰীৰিক শিক্ষাই বৰ্তমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগত মানুহৰ বিভিন্ন ধৰণৰ সমস্যাবোৰ দূৰ কৰাত সহায় কৰে শাৰীৰিক শিক্ষাৰ জৰিয়তে ব্যক্তি এজনে শৰীৰটো কেনেদৰে নিৰোগী কৰি ৰাখিব লাগে সেই বিষয়ে জ্ঞান লাভ কৰে তদুপৰি এই শিক্ষাৰ জৰিয়তে মানুহে মানসিক আনন্দও লাভ কৰে এই শিক্ষাই বৰ্তমান যুগত বিভিন্ন ধৰণে মানুহক সহায় কৰি আহিছে কিয়নো শাৰীৰিক শিক্ষাৰ জৰিয়তে মানুহে মানসিক উৎকণ্ঠাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মনৰ সমস্যাবিলাকো দূৰ কৰিব পাৰে শাৰীৰিক শিক্ষাৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আমি পাওঁ তাৰে ভিতৰত খেলা ধূলা সাঁতোৰ ব্যায়াম বিদ্যালয় কেম্প আত্মপৰীক্ষামূলক কাৰ্যাৱলী আদিয়ে প্ৰধান খেলা ধূলা শাৰীৰিক শিক্ষাৰ এক বিশিষ্ট অংগ খেলা ধূলাৰ জৰিয়তে ব্যক্তি এজনে তেওঁলোকৰ শৰীৰটো নিৰোগী কৰি ৰাখিব পাৰে খেলা ধূলা বিভিন্ন ধৰণৰ খেলা ধূলাৰ জৰিয়তে যেনে ফুটবল ভলীবল ক্ৰিকেট ইত্যাদিয়ে মানুহৰ দেহটোক নিৰোগী কৰি ৰাখে তাৰোপৰি খেলা ধূলাৰ জৰিয়তে শিশু এটিয়ে সহযোগিতামূলক
দলীয় ঐক্য, অনুশাসনহীনতা ইত্যাদি বিভিন্ন ধৰণৰ নৈতিক গুণবিলাক লাভ কৰে। সাঁতোৰ হ'ল শাৰীৰিক শিক্ষাৰ আন এক প্ৰকাৰ। সাঁতোৰৰ জৰিয়তে মানুহে বিভিন্ন ধৰণে শৰীৰটো সঞ্চালন কৰিব পাৰে। সাঁতোৰৰ জৰিয়তে শৰীৰটোৰ সম্পূৰ্ণ অংগ সঞ্চালন হয়। সাঁতোৰ এক উৎকৃষ্ট ব্যায়াম। সাঁতোৰৰ জৰিয়তে মানুহে দেহযন্ত্ৰ তথা স্নায়ুতন্ত্ৰক সুস্থ সবল কৰি ৰাখিব পাৰে। ব্যায়াম হ'ল শাৰীৰিক শিক্ষাৰ এক বিশিষ্ট প্ৰকাৰ। ব্যায়ামৰ জৰিয়তে আমাৰ শৰীৰটো নিৰোগী কৰি ৰাখিব পাৰোঁ। ব্যায়ামৰ জৰিয়তে আমাৰ শৰীৰে বিভিন্ন ধৰণে সহায় লাভ কৰে। অৰ্থাৎ ব্যায়ামৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ বেমাৰৰ পৰা হাত সাৰিব পাৰোঁ। শৰীৰটো নিৰোগী কৰি ৰাখিবলৈ হ'লে বৰ্তমান যুগত ব্যায়াম এক উৎকৃষ্ট আহিলা। ডায়েবেটিছৰ পৰা হাই প্ৰেছাৰ আদি বেমাৰীসকলে ব্যায়ামৰ জৰিয়তে অৰ্থাৎ খোজকঢ়া, দৌৰা, জঁপিওৱা, নৃত্য চৰ্চা ইত্যাদিৰ জৰিয়তে শৰীৰটোক নিৰোগী কৰি ৰাখিব পাৰে। বিদ্যালয় কেম্প, অৰ্থাৎ আজিকালি বিদ্যালয়বোৰত বিভিন্ন ধৰণৰ কেম্পৰ ব্যৱস্থা কৰা হয়। অৰ্থাৎ NCC, বনভোজ ইত্যাদি ধৰণৰ বিভিন্ন কেম্পৰ জৰিয়তে তাত বিভিন্ন ধৰণৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচী বা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক অনুষ্ঠানৰ জৰিয়তে শিক্ষাৰ্থীসকলৰ শাৰীৰিক কাৰ্যকলাপ কেনেদৰে কৰা হয় আৰু তাৰ জৰিয়তে আমাৰ শৰীৰটো কেনেদৰে সুস্থ সবল হৈ থাকে সেইটো শিক্ষাৰ্থীসকলে জ্ঞাত হয়। তাৰোপৰি বিভিন্ন ধৰণৰ আত্মপৰীক্ষামূলক কাৰ্যাৱলীয়েও শিক্ষাৰ্থীসকলক শৰীৰটোৰ বিষয়ে জনাত সহায় কৰে। তেওঁলোকে এই কাৰ্যাৱলীৰ জৰিয়তে আমি কেনেদৰে নিৰোগী হৈ থাকিব পাৰোঁ তাৰ বিষয়ে জ্ঞান লাভ কৰে। শাৰীৰিক শিক্ষাৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তা। বৰ্তমান যুগত শাৰীৰিক শিক্ষাৰ গুৰুত্ব, প্ৰাধান্য, প্ৰাসংগিকতা অধিকভাৱে আৰু গুৰুত্ব সহকাৰে অনুভৱ কৰি উঠা হৈছে কেতবোৰ বিশেষ বিশেষ কাৰণৰ হেতুকে। কাৰণ বৰ্তমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগ আৰু এই যুগত শাৰীৰিক শিক্ষা আমাক লাগে, কিয়নো আমাৰ বিজ্ঞানৰ পিছে পিছে দৌৰাৰ ফলত আমি আমাৰ নিজৰ শৰীৰটোৰ ফালে মনোযোগ দিয়াৰ সময়ো নাপাওঁ। আৰু সেইকাৰণে শাৰীৰিক শিক্ষাই আমাৰ পাঠ্যক্ৰমত যেতিয়া শাৰীৰিক শিক্ষা অন্তৰ্ভুক্ত হয় তাৰ জৰিয়তে শিক্ষাৰ্থীসকলে অন্ততঃ শৰীৰটো কেনেদৰে নিৰোগী কৰি ৰাখিব পাৰে সেই বিষয়ে জ্ঞান লাভ কৰে। শাৰীৰিক শিক্ষাৰ প্ৰয়োজনীয়তা তথা গুৰুত্ব সম্পৰ্কে আমি কেতবোৰ কথা ইয়াত উল্লেখ কৰিব পাৰোঁ। তাৰ ভিতৰত যে শাৰীৰিক শিক্ষাই আজিৰ সমস্যাৰ জড়িত ব্যক্তিগত আৰু সামাজিক জীৱনত এজন লোকৰ দেহমনৰ সমন্বয় ৰক্ষাকাৰী ভূমিকা গ্ৰহণ কৰে। এই শিক্ষাই এজন লোকৰ বিভিন্ন আৰ্থসামাজিক পৰিস্থিতিত মানৱীয় উত্তেজনাবোৰৰ নিয়ন্ত্ৰণ আৰু সুপৰিচালনা কৰি তুলিব পাৰে। আজিৰ সমাজত বিজ্ঞান প্ৰযুক্তিয়ে এচাম অভিলাষী শ্ৰেণীৰ লোকক চঞ্চল কৰি তুলি তেওঁলোকৰ জীৱন ধাৰণা তথা জীৱন ৰীতি নীতি মানসিকভাৱে অসুস্থ আৰু অস্বাভাৱিক কৰি তোলে। এই ক্ষেত্ৰত শাৰীৰিক শিক্ষাই এইসকল লোকক সুস্থ আৰু স্বাভাৱিক অৱস্থালৈ ঘূৰাই আনিব পাৰে। এই শিক্ষাই শিশুক শৈশৱকালত দেখা দিয়া দৈহিক প্ৰয়োজন খেলা ধূলাৰ মাধ্যমেৰে পূৰণ কৰি তুলিব পাৰে। এই শিক্ষাই বাল্যকালত ল'ৰা ছোৱালীৰ বিভিন্ন দৈহিক ক্ৰিয়াকলাপৰ বাবে প্ৰয়োজন হোৱা দেহৰ অংগ সঞ্চালনৰ যোগে দৈহিক ক্ৰিয়াপটুতা আৰু ক্ৰিয়া কৌশল আয়ত্ত কৰি তাৰ বাস্তৱ পৰিস্থিতিত সুস্থ সমাযোজন কৰি উঠিব পাৰে। শাৰীৰিক শিক্ষাই কৈশোৰকালত জৈৱ ৰাসায়নিক আৰু অংগ সঞ্চালনমূলক ক্ৰিয়াৰ সুস্থ সমাযোজন স্থাপন কৰি মানসিক ৰোগগ্ৰস্ততাৰ পৰা মুক্ত কৰি ৰাখিব পাৰে। যৌৱনোত্তৰ কালত শাৰীৰিক শিক্ষাই ব্যক্তিক দেহ সঞ্চালনমূলক ক্ৰিয়াপটুতা প্ৰদান কৰি অৰ্থনৈতিকভাৱে উৎপাদনশীল আৰু সমাজৰ বাবে হিত সাধনকাৰী ব্যক্তিস্বৰূপে নিজকে গঢ় দি তুলিব পাৰে। আজিৰ প্ৰাকৃতিক পৰিৱেশৰ বায়ু, পানী, মাটি আৰু পাৰমাণৱিক প্ৰদূষণৰ প্ৰতি আত্মসচেতন হৈ জীৱন নিৰ্বাহ কৰাত সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে শাৰীৰিক শিক্ষা সামগ্ৰিক ৰূপত সহায়ক হৈ উঠিব পাৰে। তাৰোপৰি আজিৰ গতিশীল সমাজত
সুস্থ সমাজজনৰ বাবে এজন লোকৰ ব্যক্তিত্বত পাবলৈ বিচৰা বিবিধ সংলক্ষণ বা গুণবোৰ হৈছে সহযোগিতা, প্ৰতিযোগিতা, সহানুভূতিশীলতা, সহৃদয়তা, অনুশাসনীয়তা, নীতিনিষ্ঠতা, সমাজৰ নেতৃত্বস্থানীয়তা ইত্যাদি। এই সামগ্ৰিক ব্যক্তিত্বৰ কাৰ্যকৰী দিশ হৈছে শাৰীৰিক শিক্ষা। আজি আমাৰ সমাজত থকা ৰাজনৈতিক স্বেচ্ছাচাৰিতা, সামাজিক কলুষতা আৰু অৰ্থনৈতিক ভ্ৰষ্টাচাৰিতাই বিভ্ৰান্ত কৰি তুলি সাধাৰণ লোকৰ জীৱন দুৰ্বিষহ কৰি পেলাইছে আৰু এনেবোৰ কথাৰ অনুভৱে বৰ্তমান সময়ত শাৰীৰিক শিক্ষাৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তা বৃদ্ধি পাইছে। শাৰীৰিক শিক্ষাৰ প্ৰয়োজনীয়তা আমি এইকাৰণে অনুভৱ কৰোঁ যে এই শিক্ষাৰ জৰিয়তে শৈশৱকালৰ পৰা আৰম্ভ কৰি বাল্যকাল, কৈশোৰকাল তথা যৌৱনত্বৰ কালছোৱাত আমি কাৰ্মাৰ কেনেধৰণৰ অংগ সঞ্চালন হয় আৰু অংগ সঞ্চালনৰ কাৰণে আমি কি কি ব্যৱস্থা ল'ব লাগে, অৰ্থাৎ আমি কেনেদৰে নিৰোগী হৈ থাকিব লাগে, শৈশৱকালত নিৰোগী হৈ থকাৰ কাৰণে আমি কেনেধৰণৰ খেলা ধূলা খেলিব লাগে বা কেনেধৰণৰ আহাৰ গ্ৰহণ কৰিব লাগে, ঠিক তেনেদৰে বাল্যকালত আমি কেনেধৰণে থাকিব লাগে, কৈশোৰকালত আমি সমাজত কেনেদৰে সমাজজন কৰিব পাৰোঁ বা কৈশোৰকালত আমাৰ দেহক আৱশ্যক হোৱা কাৰকবোৰৰ বিষয়ে আমি জানিব পাৰোঁ শাৰীৰিক শিক্ষাৰ জৰিয়তে। ঠিক তেনেদৰে বৃদ্ধ অৱস্থাতো আমাৰ কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হয় আৰু সেই অসুবিধাবোৰ আমি কেনেদৰে সমাধান কৰিব পাৰোঁ, সমস্যাবোৰ কেনেদৰে সমাধান কৰিব পাৰোঁ, সেইটো আমি শাৰীৰিক শিক্ষাৰ জৰিয়তে জ্ঞান লাভ কৰিব পাৰোঁ। শাৰীৰিক শিক্ষাই কেঁচুৱা অৱস্থাৰ পৰা মৃত্যুৰ সময়লৈকে মানুহ এজনে কেনেধৰণে নিৰোগী হৈ থাকিব লাগে আৰু কেনেধৰণে আমি সমাজত সমাজজন কৰি থাকিব পাৰোঁ সেই বিষয়ে শাৰীৰিক শিক্ষাৰ জৰিয়তে আমি জ্ঞান লাভ কৰিব পাৰোঁ। সেইকাৰণে বৰ্তমান যুগত শাৰীৰিক শিক্ষাৰ প্ৰয়োজনীয়তা দিনে দিনে বৃদ্ধি পাই আহিছে। শাৰীৰিক শিক্ষাৰ লক্ষ্য আৰু উদ্দেশ্য, যে শাৰীৰিক শিক্ষা আমাক কিয় লাগে, ইয়াৰ লক্ষ্য আৰু উদ্দেশ্যনো কি, এই বিষয়ে আমি জানো হওক। আমি আগতেই কৈ আহিছোঁ যে শাৰীৰিক শিক্ষাৰ এটা প্ৰধান উদ্দেশ্য হৈছে শিশুৰ শাৰীৰিক, মানসিক তথা অংগ সঞ্চালন ক্ষমতাৰ বিকাশ সাধন কৰা। শাৰীৰিক শিক্ষাই শিশুৰ মনত স্বাস্থ্য সচেতনতা বৃদ্ধি কৰে। শাৰীৰিক শিক্ষাৰ আন এটা লক্ষ্য হৈছে যে ইয়াৰ জৰিয়তে শিশুৰ মনত স্বাস্থ্য সচেতনতা বৃদ্ধি কৰা। শিশুৰ সহযোগিতা, সহানুভূতি, ধৈৰ্য, দক্ষতা, শৃংখলাবোধ, নেতৃত্ব, সাহস ইত্যাদি গুণ বিকশিত কৰি তোলা শাৰীৰিক শিক্ষাৰ জৰিয়তে এইটো সম্ভৱ হয়। শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুক দৈহিক আৰু মানসিকভাৱে সবল কৰি তোলাৰ উপৰিও ভৱিষ্যতে কোনো বৃত্তিত প্ৰৱেশ কৰাৰ সুযোগ দান কৰা। শিশুসকলক শাৰীৰিক শিক্ষাৰ মূল্যবোধৰ বিষয়ে জনাত সহায় কৰা আৰু লগতে ইয়াৰ জৰিয়তে কেনেদৰে এটা স্বাস্থ্যৱান আৰু সক্ৰিয় জীৱনশৈলী পাব পাৰি সেই বিষয়ে বুজাত সহায় কৰা। শিশুসকলক বিকাশৰ স্তৰ অনুযায়ী শাৰীৰিক কাৰ্যকলাপৰ বিষয়ে জনাত সহায় কৰা। শিশুসকলৰ মাজত স্বাস্থ্য চৰ্চা আৰু অনুশীলনৰ যোগেদি নিজৰ শৰীৰ স্বাস্থ্যৱান কৰি তোলা আৰু শাৰীৰিক শক্তি বৃদ্ধি কৰাত অনুপ্ৰেৰণা যোগোৱা। শাৰীৰিক শিক্ষাই শিশুসকলৰ শৰীৰ চৰ্চাৰ দ্বাৰা নানা প্ৰকাৰৰ নৈতিক গুণ আৰু প্ৰতিভা বিকশিত হোৱাত সহায় কৰে, যেনে দলীয় ঐক্য, সহযোগিতা, সাহস, মনোবল, আত্মসংযম, আত্মনিৰ্ভৰশীলতা আদি। শিশুসকলক শৰীৰটো কাৰ্যক্ষম কৰি ৰাখিবলৈ হ'লে নিয়মিত আহাৰ আৰু পানীৰ লগতে শাৰীৰিক পৰিশ্ৰম কৰাও যে দৰকাৰ, সেই বিষয়ে শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুসকলক জ্ঞাত কৰোৱা। শাৰীৰিক শিক্ষাৰ আন এটা উদ্দেশ্য হৈছে জীৱন সম্পৰ্কে ব্যক্তি মনত এটা ধনাত্মক দৃষ্টিভংগী গঢ়ি তুলি নিজস্ব সম্ভাৱনীয়তাসমূহৰ পৰিপূৰ্ণ বিকাশত উৎসাহ প্ৰদান কৰা। ব্যক্তিৰ দৈহিক, মানসিক, আধ্যাত্মিক আদি দিশৰ সামঞ্জস্যপূৰ্ণ বিকাশত সহায় কৰা। এই সামঞ্জস্যপূৰ্ণ বিকাশে ব্যক্তিক সামাজিক পৰিৱেশত সমাজজনাত সহায় কৰাৰ লগতে সামাজিক কল্যাণ সাধনতো যোগ্যতা প্ৰদান কৰে। মুঠতে আমি ক'ব পাৰোঁ যে শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুসকলৰ দৈহিক তথা মানসিক স্বাস্থ্যৰ বিষয়ে সজাগ কৰি তোলা হয়। এই শিক্ষাৰ প্ৰধান উদ্দেশ্যই হৈছে শিক্ষাৰ্থীৰ দৈহিক স্বাস্থ্যৰ ওপৰত প্ৰাথমিক গুৰুত্ব আৰোপ কৰা।
আমি আগতে কৈ আহিছোঁ যে শাৰীৰিক শিক্ষা হৈছে শিক্ষাৰ এটা অপৰিহাৰ্য অংগ। শিক্ষাৰ প্ৰধান উদ্দেশ্যই হৈছে শিশুৰ সৰ্বতো প্ৰকাৰৰ বিকাশ সাধন কৰা। শাৰীৰিক শিক্ষাই শিশুৰ শাৰীৰিক তথা মানসিক বিকাশ সাধন কৰে। আমি জানো যে শিক্ষা লাভ কৰিবলৈ হ'লে আমাৰ শৰীৰটো নিৰোগী হৈ থাকিব লাগিব, আৰু শৰীৰটো যদি নিৰোগী নহয় তেতিয়াহ'লে আমাৰ মনটোও নিৰোগী নহয়। শৰীৰটো ভালে থাকিলেহে আমাৰ মনটোও ভালে থাকিব, আৰু মনটো ভালে থাকিলে আমি শিক্ষা লাভত, শিক্ষা গ্ৰহণত আমি মনোযোগ তথা আগ্ৰহ দিব পাৰোঁ। সেইকাৰণে শাৰীৰিক শিক্ষাই শিশুসকলক শৰীৰৰ তথা দৈহিক স্বাস্থ্যৰ বিষয়ে সজাগ কৰি তোলে। শাৰীৰিক শিক্ষাই শিশুসকলক প্ৰতিটো স্তৰত শাৰীৰিক কাৰ্যকলাপৰ বিষয়ে জনাত সহায় কৰে। শাৰীৰিক শিক্ষা আমাক এইকাৰণে লাগে যে এই শিক্ষাৰ আমি বিভিন্ন সুবিধা পাওঁ। এই শিক্ষাৰ পৰা আমি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰোঁ, যেনে শাৰীৰিক শিক্ষাৰ জৰিয়তে আমি শৰীৰটো নিৰোগী কৰি ৰাখিব পাৰোঁ। শাৰীৰিক শিক্ষাৰ জৰিয়তে আমি মানসিক আনন্দও লাভ কৰোঁ, কাৰণ আমি কৈ আহিছোঁ, এইমাত্ৰ কৈ আহিছোঁ যে শৰীৰটো নিৰোগী হ'লে আমাৰ মনটো নিৰোগী হয়। শাৰীৰিক শিক্ষাই আমাক মানসিক আনন্দ দিয়ে। তাৰোপৰি শাৰীৰিক শিক্ষাই আমাৰ নৈতিক গুণ বিকাশ কৰাতো সহায় কৰে। শাৰীৰিক শিক্ষাৰ জৰিয়তে আমি শাৰীৰিক তথা মানসিক আনন্দ লাভ কৰোঁ। শাৰীৰিক শিক্ষাৰ জৰিয়তে আমি দেহযন্ত্ৰ তথা স্নায়ুতন্ত্ৰক সুস্থ সবল কৰি ৰাখিব পাৰোঁ। সেইকাৰণে শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুসকলক শৰীৰটোৰ বিষয়ে সম্পূৰ্ণভাৱে জনাৰ সহায় কৰে। শাৰীৰিক শিক্ষাই বৰ্তমান শৈক্ষিক কাৰ্যসূচীত এইকাৰণে অন্তৰ্ভুক্ত কৰিব লাগে যাতে এই শিক্ষাৰ জৰিয়তে শিশুসকলে নিজৰ শৰীৰটোৰ বিষয়ে সম্পূৰ্ণভাৱে জ্ঞান লাভ কৰে। শাৰীৰিক শিক্ষাই শিশুসকলক নিজৰ শৰীৰটোৰ সবিশেষ জনাৰ বাবে সুবিধা প্ৰদান কৰে। নিজৰ দেহযন্ত্ৰ তথা স্নায়ুতন্ত্ৰক কেনেদৰে শক্তিশালী কৰি ৰাখিব লাগে, নিজৰ শৰীৰটোক কেনেদৰে নিৰোগী কৰি ৰাখিব লাগে, সেইটো শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুসকলে জ্ঞাত হয়। সেইকাৰণে আমাৰ পাঠ্যসূচীত শাৰীৰিক শিক্ষাক অন্তৰ্ভুক্ত কৰা হয়, আৰু সেইকাৰণে শিশুসকলে শৰীৰটো কেনেদৰে নিৰোগী কৰি তথা মনটোক কেনেদৰে মানসিক আনন্দ লাভ কৰি পঢ়া শুনা কৰিব পাৰে আৰু নিজৰ কাম কৰিব পাৰে, সেই বিষয়ে শাৰীৰিক শিক্ষাৰ জৰিয়তে শিশুসকলে জ্ঞান লাভ কৰে। শেষত আমি ক'ব পাৰোঁ যে শাৰীৰিক শিক্ষা অৰ্থাৎ শৰীৰ আৰু শিক্ষা ওতঃপ্ৰোতভাৱে জড়িত দুটি শব্দ। সমগ্ৰ শিক্ষা ব্যৱস্থাৰ এক অতি মূল্যৱান অংগ হ'ল শাৰীৰিক শিক্ষা। অৰ্থাৎ শিক্ষাৰ মূল উদ্দেশ্যই হ'ল শিশুৰ সৰ্বতোমুখী বিকাশ সাধন কৰা। সেয়েহে মানসিক দিশৰ লগতে শিশুৰ শৰীৰৰ ফালেও মনোযোগ দিব লাগিব, কাৰণ অসুস্থ শৰীৰ লৈ কোনো শিক্ষাৰ্থীয়ে বিদ্যা লাভৰ বাবে কৰা মানসিক কাৰ্যসূচীত যথোচিতভাৱে অংশ ল'ব নোৱাৰে। শাৰীৰিক শিক্ষাই আমাৰ ল'ৰা ছোৱালীবোৰক স্বাস্থ্য সচেতন কৰাৰ লগতে মানসিক গুণ আৰু নৈতিক গুণ তথা প্ৰতিভা বিকশিত হোৱাত সহায় কৰে। সেয়েহে প্ৰত্যেকে শৰীৰ শিক্ষাৰ সফল ৰূপায়ণৰ বাবে চেষ্টা কৰিব লাগে। শাৰীৰিক শিক্ষাই শিশুসকলক শৰীৰ সম্পৰ্কে জ্ঞান লাভ কৰোৱাত সহায় কৰে তথা শৰীৰটো নিৰোগী কৰি ৰখাত সহায় কৰে। শাৰীৰিক শিক্ষা সেইকাৰণে প্ৰয়োজন যে বৰ্তমান বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগ, আৰু প্ৰযুক্তিবিদ্যাৰ পিছে পিছে সকলো ব্যক্তিয়ে দৌৰি ফুৰে। প্ৰযুক্তিবিদ্যাৰ ফলত আমি বৰ্তমান আমাৰ নিজৰ সময় বোলা কোনো বস্তুৱে নোহোৱা হৈ গৈছে। ঠিক তেনেদৰে শিশুসকলৰো আমাৰ ইমানেই পঢ়াৰ বোজা, ইমানেই আমাৰ কিতাপৰ বোজা শিশুসকলৰ কান্ধত তুলি দিব লগা হৈছে যে তেওঁলোকে নিজৰ শৰীৰটো অৰ্থাৎ নিজে খেলা ধূলা কৰাৰ সময় নাপায়। শিশুসকলে নিজে কি খাইছে, কি পিন্ধিছে সেইটো চাবলৈও আহৰি নাই বৰ্তমান যুগত, কাৰণ তেওঁলোক ইমানেই বেছি তেওঁলোকক আমি ব্যস্ত কৰি ৰাখোঁ যে তেওঁলোকে আগৰ শিশুৰ নিচিনা খেলা ধূলা কৰিবও নাপায়। যদি আমি পাঠ্যক্ৰমত শাৰীৰিক শিক্ষা অন্তৰ্ভুক্ত কৰোঁ, তাৰ জৰিয়তে শিশুসকলে যে শৰীৰটোৰ কাৰণে, দেহযন্ত্ৰটোক সুস্থ সবল কৰি ৰখাৰ কাৰণে খেলা ধূৰা, ব্যায়াম, অন্যান্য সহ পাঠ্যক্ৰমিক কাৰ্যসূচী, বনভোজ, এন চি চি,
আত্মসহায়ক মূলক বিভিন্ন ধৰণৰ কাৰ্যাৱলী ইত্যাদিৰ সহায়ত যে তেওঁলোকৰ শৰীৰটো সুস্থ হবল অৰ্থাৎ ফিট হৈ থাকিব পাৰে সেইটো শিশুসকলে জানে। অৰ্থাৎ শিশুসকলে শাৰীৰিক শিক্ষাৰ জৰিয়তে খেলা ধূলাও যে এটা দৈনন্দিন কাৰ্যসূচীৰ অপৰিহাৰ্য অংগ সেইটো গম পায়। আৰু বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰী তথা পৰিয়ালৰ অভিভাৱকসকলেও শিশুসকলক খেলা ধূলাৰ জৰিয়তে তেওঁলোকৰ শৰীৰটো নিৰোগী কৰি ৰখাৰ কাৰণে চেষ্টা কৰিব লাগে। আৰু সেইকাৰণে মই ক'ব খোজোঁ যে শাৰীৰিক শিক্ষা বৰ্তমান যুগত এক অপৰিহাৰ্য শিক্ষাৰ অংগ। ধন্যবাদ।